হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগমত জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো মই আপোনালোকৰ এটা শ্বেয়াৰ কৰিম এটা ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যন আৰু সেই ৰিক্ৰুটমেণ্ট নটিকেশ্যনখন আহিছে আছাম পাব্লিক ছাৰ্ভিছ কমিশ্যন অসম লোক আয়োগ এ পি এছ চি ফালৰ পৰা চ' ইয়াতে দেখিছে এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ ক্লাছ থ্ৰী প'ষ্ট অফ আছাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পেনী লিমিটেড ঠিক আছে যোৱাকালি যোনটো ওলাইছিলে সেইটো আছাম ইলেক্ট্ৰিচিটি গ্ৰীড কৰ্পৰেশ্যন লিমিটেড এ ই জি চি এলক ওলাইছিলে আজি এ পি ডি চি এলক ওলাইছে আছাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড ইয়াতে ছিক্সটি নাইনটা প'ষ্ট ওলাইছে আগৰটোত যোৱাকালিটো ছিক্সটি ওৱানটা প'ষ্ট ওলাইছে চ' ইয়াতে ছিক্সটি নাইনটা প'ষ্ট ওলাইছে ইয়াতে অ'পেন কেটেগৰীত ট'টেল আছে থাৰ্টি ছিক্সটা আৰু ইয়াতে ৰিজাৰ্ভ ফৰ উইমেন আছে তেৰটা ৰিজাৰ্ভ ফৰ অ' বি চি এম এ বি চি ট'টেল তেৰটা আছে তাৰে ৰিজাৰ্ভ ফৰ উইমেন আছে হৰাইজেণ্টেল ৰিজাৰ্ভেশ্যন চাৰি এটা চাৰিটা ৰিজাৰ্ভ ফৰ থ্ৰী টি ট্ৰাইভ এণ্ট আদিবাসীৰ কাৰণে ছটা আৰু ৰিজাৰ্ভ ফৰ উইমেন আছে এটা ৰিজাৰ্ভ ফৰ এছ চি চিডিউল কাষ্টৰ কাৰণে টুটেল ছটা আছে ৰিজাৰ্ভ ফৰ উইমেন আছে এটা ৰিজাৰ্ভ ফৰ এছ টি প্লেনছ পাঁচটা ৰিজাৰ্ভ ফৰ উইমেন আছে এটা আৰু ৰিজাৰ্ভ ফৰ এছ টি হিল্ছ ট'টেল তিনিটা ৰিজাৰ্ভ ফৰ উইমেন আছে এটাও নাই ইয়াতে গ্ৰেণ্ড ট'টেল ছিক্সটি নাইনটা ৰিজাৰ্ভ ফৰ উইমেন আছে টুৱেণ্টি আৰু বাকী যোনটো জেনেৰেল কেটেগৰীৰ যোনটো ট'টেল আছে থাৰ্টি ছিক্স সেইটো কাৰণে ৰিজাৰ্ভ ফৰ উইমেন মানে ৱুইমেন কেণ্ডিডেটছ বাকী অন্যান্য ৰিজাৰ্ভ কেটেগৰী কেণ্ডিডেটছ সকলোৱে সেইটো কাৰণে কম্পিট কৰিব পাৰিব চ' ট'টেল ছিক্সটি নাইটা পোষ্ট ওলাইছে পি ডাব্লিউ ডি আৰু পি ডাব্লিউ পি ডি পাৰ্চনছ উউথ বেঞ্চমাৰ্ক ডিচেবিলিৰ কাৰণে ৰিজাৰ্ভ আছে চাৰিটা আৰু এক্স চাৰ্ভিছেনৰ কাৰণে ৰিজাৰ্ভ আছে চাৰিটা ঠিক আছে ছ' আৰু পে'চকটো যোৱাকালিটো নিচিনা টুৱেণ্টি ফাইভ থাউজেণ্ড টু নাইনটি টু থাউজেণ্ড গ্ৰেট পে' ইলেভেন থাউজেণ্ড আৰু পে'ভেন থ্ৰী এ টু জি যিহেতু এটা পি এছ ইউ পাব্লিক চেক্টৰ আণ্ডাৰটেকিঙৰ হয় মানে আম গভমেণ্টৰ আণ্ডাৰটে পৰে পাব্লিক চেক্টৰ আণ্ডাৰটেকিঙৰ হয় চ' সেইটো কাৰণে পে' স্কেলটো অকণমান বেছি অন্যান্য আছাম গভৰ্ণমেণ্টৰ ইভেন ক্লাছ টু গেজেটেড প'ষ্টবিলাকতকৈ বেছি চ' ষ্টাৰ্টিং চেলেৰী আপোনালোকৰ ইনহেন ফ'ৰ্টি এইট ফিফটি থাউজেণ্ড আহি যাব এলজিবিলিটিৰ ক্ৰাইটেৰিয়াটো যোৱাকালিৰো নিচিনা ইণ্ডিয়ান চিটিজন হ'ব লাগে আৰু অসমৰ বা স্থায়ী বাসিন্দা হ'ব লাগে পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম আৰু ড'মিকেল প্ৰুফ হিচাপে আপোনালোকে অনলাইন এপ্লিকেশ্যন যেতিয়া কৰিব তেতিয়া পি পাৰমানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট বা এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আপোনালোকে এপ্লাই কৰোঁতে আপলোড কৰিব লাগিব অসমৰ এম্প্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট লাগিব আৰু এডুকেশ্যন কোৱিফিকেশ্যন যিহেতু যোৱাকৈও যোৱাকালিৰটোৰ কাৰণে মই ক্লেৰিফিকেশ্যন ভিডিঅ' এটা আপলোড কৰিম আজি যিহেতু এইটো নটিফিকেশ্যন আহি গ'ল ছ' কাইলৈ মই এটা ক্লেৰিফিকেশ্যন ভিডিঅ' আপলোড কৰিম ইয়াতে প্ৰথম কোৱালিফিকেশ্যন ট'টেল তিনিটা আছে তাৰ ভিতৰত বেচেলৰ ডিগ্ৰী ইন আৰ্টছ ছাইন্স এণ্ড কমাৰ্চ আৰ্ট চাইন্সৰ কমাৰ্চ ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ মিনিমাম ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্ক্স চ' ইয়াতে মে বি ইঞ্জিনিয়াৰিং গ্ৰেজুৱেটছ বাকী অন্য যোনখিনি প্ৰফেচনেল কোৱালিফিকেশ্যন আছে বি বি এ বি চি এ বি টেক বি ই চ' তেওঁলোকে চাগে এপ্লাই কৰিব নোৱাৰিব বা ল' গ্ৰেজুৱেট বা যিখিনি আছে ইয়াতে আৰ্টছ ছায়েন্স কমাৰ্চ বুলি যেতিয়া কয় তেতিয়া আমি বুজোঁ যে আৰ্টছ ছাইন্স কমাৰ্চ বুলি ক'লে মানে আমি জেনেৰেল ক'ৰ আৰ্টছ ছাইন্স কমাৰ্চটো বুজোঁ বি এ বি এছ চি বি কম চ' বাকী ইঞ্জিনিয়াৰিং গ্ৰেজুৱেটছসকলে ইয়াতে এপ্লাই কৰিব নোৱাৰে তথাপিতো যদি ইয়াতে কিবা চেঞ্জেছ হয় তেতিয়ালৈকে আপুনি আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰি চাব যদি একচেপ্ট হয় তেতিয়াহ'লে এক্সেপ্ট হৈ যাব যদি চিষ্টেম এনেলয় তেতিয়া গম পাব যে এপ্লাই কৰিব নোৱাৰে ঠিক আছে চ' ইয়াতে জেনেৰেল গ্ৰেজুৱেট বিচাৰিছে আৰ্টছ ছাইন্স কৰ্মাৰ্চ যিকোনো গ্ৰেজুৱেশ্যনে যিকোনো গ্ৰেজুৱেটেট এপ্লাই কৰিব পাৰিব মিনিমাম ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্কছ লাগিব গ্ৰেজুৱেশ্যনত আকৌ সেই ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্ক্সটো অকল জেনেৰেল আৰু অ' বি চিৰ কাৰণে ছেকেণ্ড পইণ্ট যিটো দি আছে ফৰ ডিপাৰ্টমেণ্টেল কেণ্ডিডেটছ এণ্ড এণ্ড ড'জ বিলঙিং টু ডি চিডুল কাছ চিডল ট্ৰাইব মিনিমাম কোৱালিফেচন মাৰ্কছ ইন এ বেচেলৰ ডিগ্ৰীজ ফি পাৰ্চেণ্ট ঠিক আছে চ' এছ চি এছ টিৰ কাৰণে ফিফটি পাৰ্চেণ্ট আৰু যিসকলে অলৰেডি এ পি ডি চি এলত চাকৰি কৰি আছে তেওঁলোকৰো গ্ৰেজুৱেচন ফিটিটি পাৰ্চেণ্ট লাগিব লাগিব গ্ৰেজুৱেশ্যনত বেচেলৰ ডিগ্ৰী ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিলে এপ্লাই কৰিব পাৰিব এছ চি এছ টি আৰু ডিপাৰ্টমেণ্টৰ কেণ্ডিডেটসকলে বাকী যিসকল নতুনকৈ এপ্লাই কৰিছে বা জেনেৰেল আৰু অ' বি চিৰ হয় তেওঁলোকৰ ফিফটি ফাইভ পাৰ্চেণ্ট লাগিব আৰু বি কমৰ ক্ষেত্ৰতো এগ্ৰিকেট ফিফটি ফাইভ পাৰ্চেণ্ট লাগিব যিসকলে কমাৰ্চ গ্ৰেজুৱেট আৰু লগতে কাৰোবাৰ যদি কমাৰ্চৰ মেজৰ বা অ'নাৰ্ছ আছে লাইক একাউণ্টে যে ফাইনেন্স বেংকিং মেনেজমেণ্ট এইবোৰ যদি কিবা ছাবজেক্টত মেজৰ আছে তেতিয়াহ'লে মেজৰ চাবজেক্টটো ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্ক্স লাগিব বি কমৰ ক্ষেত্ৰত আৰু লগতে আৰু লগতে কোনোবা যদি আৰ্টছ বা ছাইন্স গ্ৰেজুৱেট আছে তেতিয়াহ'লে তেওঁলোককো ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্কছ লাগিব মানে অকল জেনেৰেলৰ অ' বি চিৰ কথা কৈছোঁ এছ চি এছ টিৰ কাৰণে ফিফটি পাৰ্চেণ্ট এইটো ক্ষেত্ৰত আৰু লগতে কোনোবাৰ যদি আৰ্টছ আৰু ছাইন্স গ্ৰেজুৱেটৰ যদি কাৰোবাৰ যদি মেথ মেথেমেটিক্স বা ষ্টেটিষ্টিক্স বুলি এটা ছাবজেক্ট আছিলে ডিগ্ৰীত মেজৰ ছাবজেক্টৰ কথা কোৱা নাই যিকোনো এটা যদি ছাবজেক্ট আছিলে সেই চাবজেক্টটোত পাৰ্টিকুলাৰ্ল ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্ক্স ইয়াত স্ক'ৰ কৰা হ'ব লাগিব আৰু লগতে কোনোবা যদি আৰ্টছ আৰু ছাইন্স গ্ৰেজুৱেটৰ যদি মেথেমেটিক্সৰ ষ্টেটিষ্টিক্স অনাৰ্ছ আছিলে তেতিয়াহ'লে সেই অনাৰ্ছ ছাবজেক্টটোত ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্ক্স স্ক'ৰ কৰা হ'ব লাগিব কাৰণ অনাৰ্ছত ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্কছ ইয়াতে লাগিব অনাৰ্ছ ছাবজেক্টকেইটা ইয়াতে কেইবাটাও মানে ইয়াতে বেলেগ বেলেগ অৰ অৰকে দিয়া আছে ত' আপ আপোনালোকে যিসকলৰ জেনেৰেল গ্ৰেজুৱেটছ হয় যিসকলৰ মেজৰ বা তেনেকুৱা মেথেমেটিক্স ষ্টেটিষ্টিক্স নাই চ' তেওঁলোকে এপ্লাই কৰিব পাৰিব কাৰণ প্ৰথম লাইনটোত দেখিছে বেছি বেচেলাৰ ডিগ্ৰীন আৰ্টছ ছাইন্সৰ কমাৰ্চ ফৰ্মে ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ মিনিমাম ফিফটি ফাইভ এণ্ড ফাইভ পাৰ্চেণ্ট মাৰ্কছ তাৰ পিছতে দিছে অ'ৰ ঠিক আছে গোটেইকেইটা কণ্ডিশ্যন আছে সেইটো বস্তু তেনেকৈ ফুলফিল কৰি পেলাই আপোনালোকে নিজৰ মাৰ্ক্সৰ লগত মিলাই চালেই হ'ল আৰু দুই নম্বৰটো ক'লোৱেই এছ চি এছ টি আৰু ডিপাৰ্টমেণ্টেল কেণ্ডিডেচৰ কাৰণে ফিফটি পাৰ্চেণ্ট লাগে আৰু বাকী তিনিমহীয়া মিনিমাম থ্ৰী মান্থছৰ এখন কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট লাগিব ইয়াতে অৰৰ নাই গোটেইকেইটা মেণ্ডেটৰি কোৱালিফিকেশ্যন হয় ছ' আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা এখন লাগিব তিনিমহীয়া থ্ৰী মান্থছৰ মিনিমাম কম্পিউটাৰ ডিপ্ল'মা এখন লাগিব ডিপ্লমা চাৰ্টিফিকেটখন লাগিব আপলোড কৰিব লাগিব তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এজৰ কাট অফ ডেটটো হ'ল ফাৰ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আপোনালোকৰ ফাৰ্ষ্ট জুৱাৰী টু থাউজেণ্ডেণ্ডেণ্ড টুৱেণ্টি ফ'ৰ দিনাখন মিনিমাম টুৱেণ্টি ওৱান ইয়াৰ হ'ব লাগিব আৰু মেক্সিমাম থাৰ্টি এইট ইয়াৰ হ'ব থাৰ্টি এইট ইয়াৰ্চৰ ওপৰত হ'ব নালাগিব ঠিক আছে মেক্সিমাম এইজ লিমিট থাৰ্টি এইট ইয়াৰ্ছ ফৰ জেনেৰেল কেটেগৰী এছ টি এছ টিৰ কাৰণে ফাইভ ইয়াৰ্চলেক্সন আছে আফটাৰ ফৰ্টি থ্ৰী ইয়াৰ্ছ অ বি চি এম অ বি চিৰ কাৰণে থ্ৰী ইয়াৰ্ছ ৰিলেক্সেশ্যন আছে আফটাৰ ফৰ্টি ওৱান ইয়াৰ্ছ আৰু এক্স ছাৰ্ভিছ মেনৰ কাৰণে ফিফটি ইয়াৰ্চ আছে জেনেৰেল কেটেগৰীখিনিৰ কাৰণে বাকী অ বি চি এম অ কাৰণে থ্ৰী ইয়াৰ্ছ আ ইচ ৰিলেক্সেশ্যন আছে ফিফটি থ্ৰী ইয়াৰ লাগে আৰু এ চি এছ টিৰ কাৰণে ফাইভ ইয়াৰ্ছ ৰিলেক্সেচন আছে ফিফটি ফাইভ ইয়াৰ্চৰ বাবে পাৰ্চন চি বেঞ্চমাৰ্ক ডিচেবিলিৰ কাৰণে টেন ইয়াৰ্ছ ৰিলেক্সেশ্যনে ৰিচপেক্টিভ বা এছ চি এছ টি অ বি চি বা ইউৰ কেটেগৰী ঠিক আছে আৰু এজ প্ৰুফ হিচাপে আপোনালোকৰ ক্লাছ টেন বা ক্লাছ টুৱেলভৰ একজামিনেশ্যন এডমিট কাৰ্ড পাৰ্ট চাৰ্টিফিকেট বা মাৰ্কশ্বীট যোনখনত আপোনালোকৰ ডেট অফ বাৰ্থ ভালকৈ মেন আছে সেইখন তাতে আপলোড কৰিব লাগিব অনলাইন এপ্লিকেশ্যন কৰোঁতে তাৰ বাহিৰে বেলেগ চাৰ্টিফিকেট ইয়াতে এক্সেপ্ট কৰা নহ'ব পি ডাব্লিউ বি ডি কেণ্ডিডেটছসকলেও পি ডাব্লিউ বি ডি কেটেগৰী চাৰ্টিফিকেট আপোনালোকে বেঞ্চমাৰ্ক ডিচেবিলিটিৰ চাৰ্টিফিকেট আপোনালোকে কম্পিটেণ্ট অথৰিটিৰ পৰা ইছ্যু কৰা আপোনালোকে আপলোড কৰিব লাগিব আৰু গভৰ্ণমেণ্ট এম্প্লয়জখিনি যিসকল অলৰেডি ৰেগুলাৰ গভৰ্ণমেণ্ট চাৰ্ভিছত আছে পাৰ্মানেণ্টে পাৰ্মানেণ্টেই হওক বা টেম্প'ৰী হওক বা কেজুৱেল হওক এড হওক হওক ডেইলি ৱেজেছ হওক বা আৱাৰ্লি পেইড কণ্ট্ৰেক্ট বেচিছতো যদি কৰি আছে গভাৰ্মেণ্টৰ আণ্ডাৰ তেতিয়াহ'লে তেওঁলোকে এমপ্লয়মেণ্ট যে কৰি আছে চাকৰি যে কৰি আছে তাৰে প্ৰুফ চাৰ্টিফিকেট এখন লাগিব কম্পিটেণ্ট অথৰিটিৰ পৰা যোনজন আপোনালোকৰ অফিচৰ বছ হয় বা তেনেকুৱা ধৰণৰ কোনোবা যদি ডিপাৰ্টমেণ্টেল বছ আছে তেওঁৰ পৰা এখন কম্পিটেণ্ট চাকৰি অথৰিটিৰ চাৰ্টিফিকেট এখন ইছ্যু কৰাই ল'ব যে এইজন মানুহে মানে আপোনাৰ নামটো মেনচন কৰায় এইজন মানুহে মোৰ আণ্ডাৰত অমুকটো ডিপাৰ্টমেণ্টত চাকৰি কৰি আছে ঠিক আছে সেইটো বস্তু আৰু লগতে যিসকলে অলৰেডি চাকৰি কৰি আছে আৰু সেই চাকৰি কৰাসকলে আকৌ ন' অবজেকশ্যন চাৰ্টিফিকেট गो गो ো আপলোড কৰিব লাগিব কম্পিউটাৰ অথৰিটিৰ পৰা ইছু কৰা ছ' ডে ন' অবজেকশ্যন চাৰ্টিফিকেটখন এইটো কাৰণে লাগে গভৰ্মেণ্ট এম্প্লইজিক ছ' ডেট যেতিয়া আপোনালোকে এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ চাকৰিটো পাব তেতিয়া ন' অবজেকশ্যন চাৰ্টিফিকেট যদি আপোনালোকে এতিয়া বৰ্তমান অনলাইন এপ্লিকেশ্যন ক'ৰ্টে যদি ছাবমিট নকৰে তেতিয়াহ'লে ডকুমেণ্ট ভেৰিফিকেশ্যনত গৈ আপোনালোকৰ যোনটো চাকৰি পাব এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ সেইটো চাকৰিটো যাবই লগতে যোনটো পে' প্ৰটেকশ্যন কণ্টিনিউটিন চাৰ্ভিছ যোনটো অলৰেডি চাকৰি কৰিছিলে সেইটো চাৰ্ভিছো যোৱা চান্সেছ থাকিব আছাম গভমেণ্টে নতুন নতুন ৰোলছ উলিয়াইছে চ' সেইকাৰণে এইটো বস্তু অলপ ভালকৈ চাব অলপ গুৰুত্ব সহকাৰে বস্তুটো ল'ব আৰু ৰিলিভেণ্ট ডকুমেণ্টছ ইয়াতে আপলোড কৰিব লাগিব কম্পিটেণ্ট অথৰিটিৰ পৰা এখন প্ৰুফ এম্প্লয়মেণ্ট প্ৰুফ চাৰ্টিফিকেট আপলোড কৰিব লাগিব আৰু ন' অবজেকশ্যন চাৰ্টিফিকেট আপলোড কৰিব লাগিব যিসকলে গভৰ্ণমেণ্টৰ আণ্ডাৰত চাকৰি কৰি আছে বা পাৰ্মানেণ্ট টেম্প'ৰী এড হওক ডেইলিৱেজ যি আছে সেইখিনি আৰু স্মল ফেমিলি নৰ্ম চাৰ্টিফিকেট এখন এ পি এছ চিৰ অফিচিয়েল ৱেবছাইটত পাই যাব তাতে ফৰ্ম এ বুলি আছে চ' স্মল ফেমিলি নৰ্ম চাৰ্টিফিকেট এখন আপোনালোকে ডাউনলোড কৰিব তাৰপিছত প্ৰিণ্ট আউট কপি এটা উলিয়াব তাৰপিছত পেইন এডি ফিল কৰিব তাৰপিছত স্কেন কৰি পেলাই আপলোড কৰিব লাগিব ঠিক আছে এইটোৰ ওপৰত মই এটা ডিটেইল ভিডিঅ' বনাম চ' কাইলৈ মানে ভিডিঅ' পাই যাব আজিও আজিয়ে বনোৱা কথা পাতিছিলে কিন্তু যিহেতু এইটো অলৰেডি এডভাৰটাইজমেণ্ট ওলাই গ'ল চ' আজি বনোৱা নহ'লে বাকী এভাৰটাইজমেণ্টৰ ষ্টাৰ্টিং ডেটৰ অনলাইন এপ্লিকেশ্যনটো ছিক্সটিন এইটো মাহৰ পোন্ধৰ তাৰিখৰ পৰা ফিফটিন জুন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ লাষ্ট ডেট অফ অনলাইন এপ্লিকেশ্যন ফ'ৰটিন চেভেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু লগতে ফ'ৰটিন চেভেন মানে জুলাই চৈধ্য তাৰিখলৈকে আছে আৰু ফি পেমেণ্টৰ লাষ্ট ডেটটো হ'ল ছিক্সটিন চেভেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ফি পেমেণ্টৰ লাষ্ট ডেটটো হ'ল জুলাই ছিক্সটিন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু পে'মেণ্ট ফি পেমেণ্টবিলাক হ'ল এপ্লিকেশ্যন ফি প্ৰচেচিং ফ্লাছ টেক্সেবল এমাউণ্ট ট'টেল এমাউণ্টটো হ'ল জেনেৰেলৰ কাৰণে টু নাইণ্টি ছেভেন পইণ্ট টু জিৰ' এছ চি এ টি অবি চি এম অ' বিচ কাৰণে ওৱান নাইণ্টিটি চেভেন পেণ্ট টু জিৰ' বিপ এলৰ কাৰণে ফৰ্টি ছেভেন পইণ্ট টু জিৰ' আৰু পি ডাব্লিউ বি ডিৰ কাৰণে ফৰ্টি চেভেন পইণ্ট টু জিৰ' ঠিক আছে চ' এইখিনি বাকী আপোনালোকে নিজে চাই ল'ব এ পি এছ চিৰ অফিচিয়েল ৱেবছাইটত এভেইলেবল আছে আছে মই ইমান ডিটেইলছত নাযাওঁ আৰু আৰু বাকী চিলেকশ্যন প্ৰচিডিয়াৰটো আপোনালোকৰ এ পি এছ এ জনাব কাৰণ আগতে যোনটো চিলেকশ্যন প্ৰচিডিয়াৰ আছিলে সেইটো মতে নহ'ব কাৰণ এইবাৰ যিহেতু এ পি এছ চি কণ্ডাক্ট কৰিবলৈ গৈছে প্ৰথমবাৰৰ কাৰণে এচিছেণ্ট একাউণ্টছ অফিচাৰ আণ্ডাৰ এ পি ডি চি এল আৰু এ ই জি চি এল চ' সেইটো কাৰণে এ পি এছ চিয়ে ৰিক্ৰুটমেণ্ট প্ৰচেছটো নতুনকৈ আৰম্ভ কৰিব চ' এ পি এছ চিৰ একজাম পেটাৰ্ণ আৰু চিলেবাছ বেলেগ হ'ব পাৰে চ' সেইটো কাৰণে আমি অফিচিয়েল নটিফিকেশ্যনৰ কাৰণে ৱেইট কৰিব লাগিব চ' সেইটো কাৰণে আপোনালোকে আগৰ পেটাৰ্ণত মে বি আগৰ পেটাৰ্ণত পৰীক্ষা নাপাতিব পাৰে আগতে যেনেকৈ পাতিছিলে এ পি এছ চিৰ পৰীক্ষা পতা পদ্ধতিটো বেলেগ চিষ্টেমটো বেলেগ চ' এ পি এছ চি নতুনকৈ কৰিব চ' এ পি এছ চি এইখিনি বস্তু আপোনালোকক জনাব নিশ্চয় আৰু যদি কিবা আগৰ আগৰ মতেও থাকে তেতিয়াহ'লে একো চেঞ্জেছ নাহিব যদি আগৰ মতে নাথাকে এ পি এছ চি নিজৰ মতে পাতিব পাৰে আৰু একজামিনেশ্যন চেণ্টাৰ এইকেইটা জোন থাকে শিলচৰ যোৰহাট নগাঁও তেজপুৰ কোকৰাঝাৰ গুৱাহাটী এইকেইটাৰ সাত এই ছটা জনৰ ভিতৰত যিমানখিনি ডিষ্ট্ৰিক্ট আছে সেইখিনি থাকে খালী কথাটো হ'ল যে কিছুমানত যদি কেণ্ডিডেটছ কম থাকে তেতিয়াহ'লে কিছুমান ডিষ্ট্ৰিক্ট চেণ্টাৰ বন্ধ কৰি পেলাই গুৱাহাটীতে পাতি দিয়া হয় বা ধৰক যোৰহাট আৰু নগাঁও আৰু তেজপুৰ ওচৰাচৰিকীয়া আছে কিন্তু যদি নগাঁও ডিষ্ট্ৰিকত যদি বেছি কেণ্ডিডেটছ নহয় তেতিয়াহ'লে তেজপুৰতে চেণ্টাৰ চিফ্ট কৰা হয় তেজপুৰতে গোটেইখিনি কেণ্ডিডেটছ এডজাষ্ট কৰি দিয়ে কাৰণ দহটা বিছটা কেণ্ডিডেটছৰ কাৰণে গোটেই ডিষ্ট্ৰিক্টৰ চেণ্টাৰছবিলাক আৱদ্ধ কৰি নলয় এইটো বস্তু এডজাষ্ট কৰি লয় আৰু সেইটো কমিশ্যনৰ ডিছক্ৰিপশ্যন চলে তো এইখিনি আছিলে এডভাৰটাইজমেণ্ট কোনো কোনোবা যদি এলজিবল আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেওঁলোকে এপ্লাই কৰিব পাৰে আৰু লগতে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা লিংক দি দিম মই এ পি চি এ অ' এ পি ডি চি এল বুলি সেই লিংকটো এটা প্লে'লিষ্টৰ লিংক হয় সেই প্লে'লিষ্ট এখন মই ছেপাৰেটলি ক্ৰিয়েট কৰিম এই পৰীক্ষাটোৰ কাৰণে আৰু সেই প্লে'লিষ্টখন আপোনালোকে ছেভ কৰি থৈ দিব এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত লিংক দি দিম সেই এই প্লে'লিষ্টতে এই পৰীক্ষাটোৰ লগত জড়িত সকলো ধৰণৰ ভিডিঅ'জ পাই যাব তেনেকৈ ঠিক তেনেদৰে এই ডি এ পি ডি চি এলৰ অ এই জি চি এলৰ এই এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ যোনটো যোৱাকালি ওলাইছিলে তাৰ কাৰণেও এটা ছেপাৰেট প্লেলিষ্ট ক্ৰিয়েট কৰি থোৱা আছে আৰু লগতে ইমানখিনিয়ে জনালোঁ আৰু লগতে বাকী আপোনালোকে যদি আপকামিং একজামছবিলাকৰ কাৰণে প্ৰিপেয়াৰচন কৰিছে এ পি এছ চিৰ লাইক এ পি চি ৰিচাৰ্চ এছিষ্টেণ্টৰ ফাইনেন্স ডিপাৰ্টমেণ্টৰ চ' তাৰ কাৰণে ফুল কৰ্ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত এপিএচিৰ প্ৰিলিমিনী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভৰ কাৰণে ফুল কৰ্চ এটা এভেলেবল আছে ফ'ৰ ফিফটিত আম ক'পেৰেট এপেক্স বেংকৰ এচিষ্টেণ্টৰ কাৰণে ফুল কৰ্চ এটা এভেলেবল আছে ফ'ৰ ফিফটিত এইটো পৰীক্ষা জুন টু থাউজেণ্ড টু টুৱেণ্টি থাৰ্ড জুনত আছে এইটো মাহৰে আৰু এ পি চি চি ডি পি অ'ৰ ফুল ক'ৰ্চ এটা এভেইলেবল আছে জেনেৰেল ইংলিছ আৰু জেনেৰেল নলেজৰ কাৰণে ফ'ৰ হাণ্ড্ৰেডত আছাম ডায়েৰিকুইটমেণ্ট টু পই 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 পইণ্টৰ ফুল কৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত উইমেন এণ্ড চাইড ডেভেলপমেণ্টৰ ষ্টেটিচিকেল এচিষ্টেণ্টৰ ফুল কৰ্চ এটা এভেলেবল আছে ফ'ৰ হাণ্ড্ৰেডত আছাম পুলিচ এছ আই কনষ্টেবল আদাৰ্চৰ কাৰণে ফুল কৰ্চ এটা এভেলেবল আছে ফ'ৰ ফিফটিত এ পি চি কম্পিউটাৰ অপাৰেটৰ ফুল কৰ্চ এটা এভেবল আছে ফ'ৰ হাণ্ড্ৰেড্ৰেড এ পি চি টুৰিজম ডেভেলপমেণ্ট অফিচৰ ফুল কৰ্চ এটা এভেলেবল আছে থ্ৰী টুৱেণ্টি ফাইভ আৰু এ পি চি মটৰ ভেৰিকুল ইনপেক্টৰ জেনেৰেল ষ্টাডিজ পেপাৰখনৰ ফুল কৰ্চ এটা এভেলেবল আছে ফ'ৰ ফিফটিৰ আপডেটেড কাৰেণ্ট এফেয়াৰ্চবিলাক আপোনালোকে প্ৰত্যেক মাহে পাই থাকিব এতিয়া যিহেতু আপডে কাৰেণ্ট এফাৰ্ছ এই কৰ্চকেইটা টু থাউজেণ্ড টুৱেণ্টি থ্ৰী জানুৱাৰী পাত টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ মেলৈকে আছে জুন মাহত কমপ্লিট হোৱাৰ পিছত জুলাই দুই তিনি তাৰিখে কাৰেণ্ট এফেয়াৰ্ছ আপডেট হৈ যাব আপোনালোকে জাষ্ট মোক হোৱাটছএপত এটা ৰিমাইণ্ডাৰ মেছেজ দিলেই হ'ল যে যোৱা যোৱা মাহৰ কাৰেণ্ট এফেয়াৰ্ছখিনি লাগে মই লগে লগে শ্বেয়াৰ কৰিম যিসকলে মোৰ পৰা কৰ্চবিলাক ল'ব আপোনাৰ আৰু কাৰেণ্ট এফেয়াৰ্চৰ এক্সেছটো আপোনালোকে গোটেই লাইফ টাইম পাব চ' কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে মোৰ পৰা পায়েই থাকিব আৰু যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটছ কৰ্চবিলাক লোৱাৰ ক্ষেত্ৰত এই হটছএপ নাম্বাৰটো নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ এই হোৱাটছএপ নাম্বাৰটো মেছেজ কৰি জনক আপোনালোকৰ কোনটো কৰ্চ লাগে কৰ্চৰ কণ্টেটছ যাব বিচাৰে কৰ্ছ কণ্টেণ্টছখিনি দেখাম আৰু লগতে পেমেণ্টৰ লিংক দি দিম পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকে গোটেইখিনি কৰ্ছেছ হোৱাটছএপতে এভেইলেবল পাই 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 যাব পি ডি এফ ফৰ্মেটত আছে কৰ্চখিনি এম চিকিউ বেছ কৰ্চ য'ত এক্সপেলেঞ্চ লাগে তাত আছে য'ত মেটথ ইউজনিং এপ্টিটিউডৰ ক্ষেত্ৰত যদি ফৰ্মুলা ষ্টেপ বাই ষ্টেপ এক্সপ্লেনেশ্যন লাগে সেইখিনিও আছে চ' এতিয়া গোটেইখিনি পাই যাব এছ পাৰ অফিচিয়েল চিলেবাছ ক্ৰ'নলজিকেল অৰ্ডাৰ আছে চেপ্তাৰৱাইজ চ' আপোনালোকে এই ক'ৰ্চখিনিৰ কথাও এই ভিডিঅ'টো ডেছক্ৰিপশ্যনৰ কমেণ্ট চেকশ্যনত দি দিম আপোনালোকে ভিডিঅ'টো আৰু ডেক্ৰিপশ্যনৰ কমেণ্ট চেকশ্যন চেক কৰিলে পাই যাব আৰু লগতে ইমানখিনিয়ে আছিলে আৰু এই হোৱাটচএপ নাম্বাৰটো অনুগ্ৰহ কৰি কল নকৰিব এইটো জাষ্ট হোৱাটছএপ মেছেজৰ কাৰণে এভেইলেবল কাৰণে এভেইলেবল নহয় আৰু লগতে মোৰ আৰু এটা চেনেল আছে অসম আইকো বুলি সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন দিছোঁ আপোনালোকে সেইটো চেলো ছাব্সক্ৰাইব কৰিব পাৰিব চ' ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিটিভ একজামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী ইমানেই আছিলে মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবছক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে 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 তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যন আৰু ডাউটবিলাকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকন্যন চেক কৰক এই কৰ্চবিলাকৰ কথা ডিটেইলছ জানিবৰ কাৰণে আৰু লগতে আৰু এক্সট্ৰা ইনফৰ্মেশ্যনৰ কাৰণে বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত ল'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাইন টেক কেয়েৰ ফ্ৰেণ্ডছ ভাৰত মাটিক জেই জয় অসম